অসম সাহিত্য সভাৰ আজি অন্তিমটো দিন অসম সাহিত্য সভাৰ বহু বিতৰ্কিত মূৰত আজি অন্তিমটো দিনত উপনীত হৈছে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন লোক আহিলে বিভিন্ন গ্ৰন্থপ্ৰেমী লোক আহিলে বিভিন্ন ধৰণে তেওঁলোকে গ্ৰন্থসমূহ ক্ৰয় কৰিলে কিন্তু বহু বিতৰ্ক হ'ল ভিডিঅ' জাৰ্নেলিষ্ট ৰিদীপ আছে আৰু ৰিদীপ আৰু মই সাহিত্য সভাৰ আজি অন্তিমটো দিনৰ সামগ্ৰিক মই দিখটো আপোনালোকক দেখাবলৈ মই যত্ন কৰিম মই কিতাপ কেখন মই এছেট অৰ্জিত সংস্কৃতিৰ কিতাপ বিচাৰিছিলোঁ কিন্তু মোৰ মনৰ পচন্দ নাপালোঁ মণিকুন্তলা ভট্টাচাৰ্যৰ কিনিলোঁ তাৰপিছত ৰীতা চৌধুৰী মোৰ মানে প্ৰিয় উপন্যাসিক ৰীতা চৌধুৰীৰ কিতাপ কিনিলোঁ আৰু মনোজ গোস্বামীৰ কিতাপ ভুল সত্যখন কিনিলোঁ তাৰপিছত মই অভিধান এখন কিনিলোঁ মোৰ ভতিজাৰ কাৰণে আৰু এখন ইংলিছ কিতাপ মোৰ ভতিজাটোৰ কাৰণে অকণমান কিনিলোঁ সেয়াই কিতাপ বৰ বেছি কিনা আচলতে কিনিবলৈ খুব মন যায় কিন্তু মই সাধাৰণ গৃহিণী মই ইমান কিনিব পৰা মানুহ নহয় কিন্তু কিনিবলৈ খুবেই মন যায় কিনিলোঁ কিন্তু আপুনি কিতাপ পঢ়ি ভাল পায় কিন্তু সাহিত্য সভাত বৰ্তমান দেখা পোৱা গৈছে তমুল বিতৰ্ক ইটোৰ পিছত সিটো বিতৰ্ক অমিয় কুমাৰ ভূঞাৰ পোষ্টাৰক লৈ বিতৰ্ক কি ক'ব সেইটো আৰু কি ক'ম এতিয়া ক'বলগীয়া মোৰ ক'বলগীয়া বিশেষ একো নাই এতিয়া নাৰায়ণপুৰত অধিৱেশনখন হৈছে নাৰায়ণপুৰৰ মানুহে বিশেষকৈ নাৰায়ণপুৰৰ মানুহে নাৰায়ণপুৰত যিহেতু হৈছে যদিও অসম সাহিত্য সভা যিহেতু নাৰায়ণপুৰত পাতিছে গতিকে নাৰায়ণপুৰৰ মানুহে সেইটো কি ভাবিছে মই ক'ব নোৱাৰোঁ মানে হয় বিতৰ্ক সৃষ্টি হৈছে আমিও ভাবিছোঁ যে আৰু এইকেইদিন একচুৱেলি অহাই নাছিলোঁ আজিহে আহিছোঁ মানে সভাপতিসকলৰ ফটো থকা নাই ভাল আছিল কিন্তু প্ৰত্যেকৰে দেখা পোৱা গৈছে কিন্তু অমিয় কুমাৰ সেইটো বৰ দুখৰ বিষয় আচলতে এখন অসম সাহিত্য সভাৰ এই কথাটো কিন্তু দুখৰ বিষয় মানে সকলোতে অমিয় কুমাৰ ভূঞাৰ এজন ৰাজনৈতিক নেতাৰ ফটো সবফালে আছে অসম সাহিত্য সভাৰ অন্য নহ'লেও পদ্মনাথ গোহাঁই বৰুৱাৰ ফটোখন নাই বৰ দুখৰ বিষয় বহুত দুখৰ বিষয় হয় নিশ্চয় এনেধৰণে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আলোক আহিছে আৰু যে অমিয় কুমাৰ ভূঞাৰ যি পোষ্টাৰ বেনাৰে সমগ্ৰ অঞ্চলটো অকল অমিয় কুমাৰ ভূঞা অমিয় কুমাৰ হৈছে কিন্তু কোনো সাহিত্য সভাৰ এজনো কিন্তু সভাপতিৰ ফটো নাই মই দেখাইছোঁ যে এনেধৰণে অমিয় কুমাৰ ভূঞাৰ ফটোৰে সমগ্ৰ যি অঞ্চলটো প্ৰায় 600খনৰো অধিক এক এনেধৰণে বেনাৰ পোষ্টাৰ তেওঁলোকে লগাইছে আৰু বিভিন্ন প্ৰান্তৰ পৰা আহিছে বহু লোক আহিছে ভিডিঅ' জাৰ্নেলি ৰিদীপ আছে ৰিদীপে সামগ্ৰিক এই দৃশ্যটো ইতিমধ্যে ঈশা নিউজৰ দৰ্শকসকলক দেখাইছে আৰু বিভিন্ন প্ৰান্ত যিহেতু তেজপুৰৰ পৰা গায়ক আহিছিল গায়কসকলে গায়কজনকো ইতিমধ্যে তেওঁলোকে উদ্ভাণ্ডলী এক অভিযোগ উত্থাপন হৈছে এনেধৰণে বিভিন্ন লোক আহিছে মই ইতিমধ্যে তাৰ সামগ্ৰিক দৃশ্য ইতিমধ্যে ঈশান নিউজৰ দৰ্শকসকলক মই দেখাই আছোঁ এনেধৰণে বিভিন্ন প্ৰান্তৰ পৰা আহিছে মই কিছু কথা পাতিম বাইদেউ মই আপোনাৰ ওচৰলৈ আহিছোঁ কোন জেগাৰ পৰা আহিছে মই বিহপুৰীয়া অসম সাহিত্য সভাৰ যিগৰাকী এতিয়া সভাপতি দায়িত্ব লয় তেখেতৰ নাম জানেনে আপুনি মই পাহৰিছোঁ হঠাৎ সোধোঁতে নাৰ্ভাছ ফিল কৰিছোঁ গতিকে ক'ব পৰা নাই নিশ্চয় এনেধৰণে বিভিন্ন প্ৰান্তৰ পৰা আহিছে আমি কিছু কথা পাতিম যিহেতু সাহিত্য সভাৰ যি বিতৰ্ক তমুল বিতৰ্ক বিভিন্ন আমোলাৰ যিহেতু চৰকাৰী আমোলা তথা অসম চৰকাৰৰ যি মন্ত্ৰী বিধায়ক বহু অহাৰ কথা আছিল মুখ্যমন্ত্ৰীগৰাকী অহাৰ কথা আছিল কিন্তু আজি মুখ্যমন্ত্ৰী এই সভাত ইতিমধ্যে এই মুহূৰ্তলৈকে আহি উপস্থিত হোৱা নাই আৰু লোক আছে মই কিছু কথা পাতিম মই বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ কোন প্ৰান্তৰ পৰা আহিছে আমি এই নাৰায়ণপুৰৰ পৰা কি কি চালে বৰ্তমান এই যিখিনি বস্তু ওলাইছে এইবিলাকে চাইছোঁ আৰু সাহিত্য সভাৰ বৰ্তমান যি সভাপতিগৰাকী তেওঁৰ নামটো জানেনে আপুনি নামটো মই বিশেষকৈ নাজানো আজিয়ে চাবলৈ আহিছোঁ হয় নিশ্চয় এনেধৰণে বিভিন্ন সাহিত্যপ্ৰেমী লোক আহিছে কিন্তু এটা বিষয় যে সাহিত্য সভাৰ যিগৰাকী বৰ্তমানৰ সভাপতি তেখেতৰ নামটো নজনাটো অত্যন্ত দুখৰ বিষয় আৰু এনেধৰণে যি প্ৰদৰ্শনী দুৱাৰটো কিন্তু মূল সভাতকৈ কিন্তু প্ৰদৰ্শনী দুৱাৰতহে কিন্তু মানুহৰ সংখ্যা ইতিমধ্যে ভিৰ কৰা পৰিলক্ষিত হৈছে কিন্তু যি সাহিত্য সভাৰ যি মূল মণ্ডপ সেই মণ্ডপত কিন্তু খুব কম সংখ্যক মানুহ থকা পৰিলক্ষিত হৈছে ঈশান নিউজৰ দৰ্শকসকলক তাৰ পোনপটীয়া দৃশ্য ইতিমধ্যে দেখাই আছোঁ যিহেতু বহু বিতৰ্ক হ'ল অমিয় কুমাৰ ভূঞাকে আদি কৰি বিভিন্ন ৰাজনীতি লোকৰ সৈতে বিতৰ্কিত হ'ল মই কিছু কথা পাতিম বাইদেউহঁত আছে বাইদেউ আপোনালোক কোন জেগাৰ পৰা আহিছে কোন ঠাইৰ পৰা আহিছে আমি ধেমাজিৰ পৰা আহিছোঁ হয় কি কি চালে বৰ্তমান এতিয়ালৈকে চাব পৰা নাই কোনে নামিছোঁহিহে আহিছেহে বাইদেউ আপুনি কোন জেগাৰ পৰা আহিছে বান্দৰদোৱাৰ পৰা আহিছোঁ চোৱা হৈছেনে নাই নাই হোৱা চাম এতিয়া যিহেতু অসম সাহিত্য সভা বৰ্তমান নিশ্চয় গম পাইছে সংবাদ মাধ্যমৰ যোগেদি কিছু এক বিতৰ্ক হৈ আছে যে ইয়াতে কোনো এজন সভাপতি অসম সাহিত্য সভাৰ যি প্ৰাক্তন সভাপতিসকল বা সেই সভাপতিসকলৰ কিন্তু ফটো নহয় ডক্টৰ অমিয় কুমাৰ ভূঞাৰ ফটো বা বিভিন্ন ধৰণৰ বিতৰ্ক হৈছে কি ক'ব এগৰাকী সাহিত্যপ্ৰেমী হিচাপে কি ক'ব বাইদেউ কি ক'ম আৰু
অসম সাহিত্য সভা যেটো যেহেতু মানে অসম ভিত্তিক যেটো মানে ইয়াত আমার নয়নপুর পূর্ণাঙ্গ মানে গ্রন্থমেলা হোক বিবাহ হোক মানে আমার সাহিত্য সভা হিসাবে মানে যেটো উপস্থিত নয়নপুর এলাকাত হয়ে আছে বিভিন্ন ঠাইরপরা অহা বিভিন্ন হেয়ারপরা অহা আপনার আহি পেলে ঠাই আমি আহি ভাল লাগিছে আর সাই বিভিন্ন ধরনের কিছু আদর্শ আর আমি সেই দেখি পেলে প্রতিভা দেখি ভাল লাগিছে আর হয় নিশ্চয় মই মোৰ ভিডিঅ' জানিছোঁ ৰিডিপ আছে ৰিডিপ আৰু যে প্ৰদৰ্শনী দুৱাৰ এখন দেখাবলৈ অনুৰোধ জানিছোঁ এনেদৰে প্ৰদৰ্শনী দুৱাৰ সুন্দৰকৈ তেওঁলোকে যিহেতু হৈছে আজি আজি শেষৰটো দিন অন্তিমটো দিনত এনেধৰণে বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিছে সাহিত্যপ্ৰেমী লোকসকল আহিছে সাহিত্য কান্ধাৰীসকল আহিছে আৰু ভিৰ কৰা পৰিলক্ষিত হৈছে মই যি মূল মণ্ডপ মই যাবলৈ মই যত্ন কৰিম আৰু যিহেতু বৰ্তমান মূল মণ্ডপত বৰ্তমান দেখা পোৱা গৈছে কিন্তু বহু লোক আহিছে তেওঁলোকে ভাষণ প্ৰদান কৰিছে কিন্তু সেই ভাষণ শুনার কিন্তু কোনো লোক ইতিমধ্যে সাহিত্যপ্রেমী লোক কিন্তু দেখা পোৱা নাই তার পরিবর্তে যিসমূহ বাণিজ্য মেলা আছে বাণিজ্য মেলাতে অসংখ্য লোকে ভিড় করা পরিলক্ষিত আছে মোৰ ভিডিও জানি ৰিদীপ আছে ৰিদীপক মই তার সামগ্রিক দৃশ্য মই দেখাবলৈ অনুরোধ জানাইছো আর এনেধরণে যি সাহিত্য সভার যি মূল মণ্ডপ সেই মূল মণ্ডপ ভাগলৈ মই যাবলৈ যত্ন করিম এইসমূহ বেনাৰ অমিয় কুমাৰ ভূঞাই এইসমূহ বেনাৰে বৰ্তমান বিতৰ্ক তুমুল বিতৰ্ক হৈছে আৰু এইসমূহ বেনাৰ কিন্তু অমিয় কুমাৰ ভূঞাই কিন্তু যিসমূহ সাহিত্য সভাৰ সভাপতিকে আদি কৰি যিসমূহ নাৰায়ণপুৰকে আদি কৰি যিসমূহ গুণী ব্যক্তি বা সাহিত্য সভাৰ লগত সাহিত্যপ্ৰেমীৰ লগত জড়িত ব্যক্তি সেইসমূহ কিন্তু ফটো নলগাই অমিয় কুমাৰ যি উষ্ম আদৰণি প্ৰায় 600খনৰো পোষ্টা কিন্তু সামগ্ৰিক যি সাহিত্য সভাৰ মণিকাঞ্চন যি সংযোগস্থলী আছে সেই স্থলীত কিন্তু ভৰি পৰা পৰিলক্ষিত হৈছে এটা প্ৰান্তত সাহিত্য সভাৰ মূল সভা হৈ আছে আৰু আনটো প্ৰান্তত সাহিত্য সভাৰ বাণিজ্য মেলা সাহিত্য সভাৰ যি মূল সভাত কিন্তু সাহিত্যপ্ৰেমী ৰাইজৰ খালি চকী পৰিলক্ষিত হ'ল কিন্তু বৰ্তমান যি বাণিজ্য মেলা আছে বাণিজ্য মেলাত ইতিমধ্যে হাজাৰ হাজাৰ লোক আহি ভিৰ কৰা পৰিলক্ষিত হৈছে যিহেতু সাহিত্য যি মেলা সাহিত্য মেলাতহে কিন্তু লোকসমূহ আহি ভিৰ কৰা পৰিলক্ষিত হৈছে কিন্তু যি মূল সভা হৈ আছে সেই মূল সভাত কিন্তু কোনো লোক তাত নাই খালি চকীত তেওঁলোকে যি সাহিত্যৰ সভাৰ যি বিষয়বিশেষ খালি চকীসমূহত কিন্তু ভাষণ প্ৰদান কৰি থকা পৰিলক্ষিত হৈছে আৰু এনেধৰণে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বহু লোক আহিছে লোকসমূহ এনেধৰণে যি বাণিজ্য মেলাত আহি ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু তাৰ দৃশ্য ঈশান নিউজৰ দৰ্শকসকলক পোনপটীয়াভাৱে দেখাবলৈ মই প্ৰয়াস কৰিছোঁ মেডিচিন লৈছোঁ বিষৰ মেডিচিন লৈছোঁ আৰু কিতাপ আমাক যিবোৰ কিতাপ লাগে নাই মহাপুৰুষ দুজনাগুৰু কিতাপ ইয়াত পোৱাই নাই ৰাম মালিকা নাম মালিকা এইবোৰ ইয়াত উলিয়াব লাগে আমি সেইটো বয়সৰ মানুহ এতিয়া ইয়াত নাই সেইটো কিতাপ পোৱাই নাই নিশ্চয় কোনো গ্ৰন্থপ্ৰেম প্ৰেমীয়ে লোক আহিছে আৰু যি গ্ৰন্থমেলাত কিতাপসমূহ আহিছে বাণিজ্য গ্ৰন্থমেলালৈ কিন্তু সেই বহু কিতাপ কিন্তু ইতিমধ্যে তেওঁলোকে পোৱা নাই বুলি পৰিলক্ষিত হৈছে বাইদেউ মই আপোনাৰ ওচৰলৈ আহিছোঁ কোন প্ৰান্তৰ পৰা আহিছে মই লখিমপুৰ পাইছোঁ কিতাপ ক্ৰয় কৰিলে নেকি কিতাপ ক্ৰয় নাই কৰিলে বৰ্তমানৰ যি সভাপতিগৰাকীৰ নাম আপুনি গম পায় নেকি মই অলপ পিছত কৈ আছোঁ ৰ'ব আৰু এনেধৰণে বিভিন্ন লোক আহিছে যিহেতু এটা অতি দুখৰ বিষয় যে বৰ্তমানৰ যিগৰাকী সাহিত্য সভাৰ সভাপতি তেখেতৰ নাম ইতিমধ্যে গম পাই বাইদেউ মই আপোনাৰ ওচৰলৈ আমি দীঘলু সত্ৰ পৰা আহিছোঁ কিতাপ ক্ৰয় কৰিলে কৰিলোঁ মূল সভালৈ গ'লে যিখন সভা গ'লোঁ সাহিত্যৰ কি কি কেনেধৰণে ভাল লাগিছেনে আপোনাৰ ভাল লাগিছে এনেধৰণে মই আপোনাৰ ওচৰলৈ কোন প্ৰান্তৰ পৰা আহিছে আমি নানপুৰ এয়াৰ অঞ্চলৰ নিশ্চয় বাইদেউ মই আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু এটা গুৰুত্বপূৰ্ণ বিষয় আপোনাক সুধিব বিচাৰিছোঁ যিহেতু সাহিত্য সভাৰ যি মূল সভা অনুষ্ঠিত হৈ আছে সুন্দৰ সাহিত্য চৰ্চা হৈ আছে তাৰ পৰিৱৰ্তে কিন্তু যিখন বাণিজ্য মেলাতহে কিন্তু মানুহৰ ভিৰ দেখা পাইছে তাত কিন্তু খালি চকী হয় হয় দুখিত আমি বেয়াই লাগিছে দেখিবলৈও বেয়া লাগিছে আচলতে বাণিজ্য মেলাতে সদায় এনেকুৱাই হয় বাণিজ্য মেলা য'ত থাকে তাত সাহিত্য সভাই হওক বা অন্য মিটিঙেই হওক মিটিং শুনিবলৈ মানুহ আচলতে ইমান নাহে বাণিজ্য মেলা চাবলৈ বা মানুহ চাবলৈ এনেকৈ মানুহে বেছি ভিৰ কৰা দেখা যায় এইবিলাক ঠাইতে মানে বেছি ভিৰ কৰা দেখা যায় তেখেতৰ ফটোখন আচলতে আমি এটা দিশৰ পৰা চালে একো ভুল হোৱা নাই বুলি মই ভাবোঁ তাৰমানে মোৰ ভাৱনাৰ পৰা কৈছোঁ কাৰণ ধৰক তেখেত আদৰণি সমিতিৰ সভাপতি হয় সেইকাৰণে তেখেতে হয়তো মানুহৰ সম্ভাষণৰ কাৰণেও দিব পাৰে অসম সাহিত্য সভাৰ আজি অন্তিমটো দিনৰ উপলক্ষে মই ইতিমধ্যে বিভিন্ন স্থানত যিহেতু যেনেধৰণেৰে অনুষ্ঠানসমূহ হৈ আছে তাৰ দৃশ্য দেখাইছোঁ আৰু বাণিজ্য মেলাৰ বিভিন্ন দৃশ্য ইতিমধ্যে মই পোনপটীয়াভাৱে দেখাই আছোঁ আৰু মানে যদিও ইয়াত ডিউটি কৰি আছোঁ মানে আমি ওলাই আহিবলৈ সিমান সুবিধা পোৱা নাই তথাপিও দেখিছোঁ অন্যবিলাকৰ জেগাতকৈ ইয়াত কিন্তু যথেষ্ট হেৰেঙা কিন্তু আজিকালি যুগত আৰু যুৱ প্ৰজন্মই দেখা যায় তেওঁলোকে গ্ৰন্থত যিমান মানে গুৰুত্ব দিয়ে তেওঁলোকে
অন্য প্ৰিণ্ট মিডিয়া মোবাইল চোবাইলৰ যুগত তেওঁলোকে নিশ্চয় সেইবিলাকতে ব্যস্ত থাকে। গতিকে যুৱকসকলেও ইমান যিটো গ্ৰন্থৰ সোৱাদ তেওঁলোকে নিশ্চয় উপভোগ কৰিবলৈ খুব কম মানে চেষ্টা কৰে, তেওঁলোকে মোবাইলৰ আদিৰ পৰাই এই সেইসমূহ সংগ্ৰহ কৰে। গতিকে যিসকল পুৰণি বা আমাৰ আগৰ যিসকল লোক আছে তেওঁলোকে নিশ্চয় কিতাপত বা অন্য এনেধৰণে পুথি পঢ়াত মানে নিশ্চয় তেওঁলোকৰ হেঁপাহ থাকে। দেখিছোঁ তেওঁলোক প্ৰায় আমবিলাক এনেকুৱা অলপ বয়সস্থ মানুহে গ্ৰন্থমেলাত ভিৰ কৰা দেখা পোৱা গৈছে।